Hey guys, welcome back to my channel. I hope সকলো ভালে আছে আৰু আপোনালোকে মোৰ ভিডিওৰ জৰিয়তে বহুত ধৰণৰ ব্লগিং দেখিছে, কালচাৰেল ভিডিও দেখিছে, এনেকৈ বহুত ভিডিও দেখি আছে। কিন্তু এইবাৰ আপোনালোকৰ লৈ আছে এটা ধামাকাদাৰ ভিডিও। এইবাৰ লৈ আছে মই এটা ফ্লুট ব্লগিংৰ ভিডিও। সো অকল মই নকৰো, মোৰ লগত যাব মোৰ ফ্ৰেণ্ডছবোৰ। আৰে আছক, মই আছো মোৰ ডিপাৰ্টমেণ্টত। একচুৱেলি এছাইনমেণ্ট আৰু এইবোৰ প্ৰেক্টিকেলছ এইবোৰ সাবমিট কৰিব আহিছিলোঁ, লগতে এটা ক্লাছ আছিলে, ক্লাছ খতম। সো এতিয়া আমি যাওঁ এটা ফ্লুট ব্লগিং কৰিবলৈ আৰু আজি ধামাকাদাৰ ভিডিও হ'ব। গতিকে ক'ত যাওঁ, কেনেকৈ ভিডিঅ'টো কৰোঁ, সকলো শেষলৈ চাই থাকক। আৰু এনেকৈয়ে আমাৰ যাত্ৰা আৰম্ভ হৈ গৈছে। বাছেৰে আমি গৈ আছোঁ এবিচিত থকা ৰেচিপিজলৈ আৰু এইয়া আমি আহি পাই গ'লো গুৱাহাটীত থকা ৰেচিপিজ। তলত আছে এপচিলিট বাৰবিকিউ, আমি আহিছোঁ ৰেচিপি। ছ' ট্ৰেণ্ড ৰেষ্টুৰেণ্ট হয় এইখন। ছ' এতিয়া আমি ইয়াৰ ভিতৰত সোমাইছোঁ আৰু ভিতৰত কেনেকুৱা হয় ইয়াৰ দেখিবলৈ মই দেখাই আছোঁ, আমি চাই থাকক। আমাৰ ফালে অহা নাই, মানে আমি খাম আৰু আমাৰ এনেকৈ অহা নাই এতিয়ালৈকে। ছ' আৰু ইয়াত মই মোৰ টেবুল ধৰিলোঁ আৰু মোৰ ফ্ৰেণ্ডছে এয়া আদিত্য লাৱান আৰু সেইবিলাক কি। ছ' এবাৰ ইফালে আছে আমাৰ আকৌ ফ্ৰেণ্ড কিছুমান আৰু ইহঁতৰ ফ্ৰেণ্ড আহি গ'ল। খাবলৈ ৰেডি হ'ব আৰু সেইফালে আছে মোৰ আজি কিছুমান ফ্ৰেণ্ড। ছ' হাই, আৰু তোমালোকৰ অৰ্ডাৰ হ'ল? আপোনালোকক মই দেখাম এতিয়া ভিতৰত কেনেকে আমাক খানা বনাই দিয়ে, মানে চবকে দিয়ে। ছ' আহক ভিতৰলৈকে সোমাই যাওঁ। ছ' মোৰ লগত এজন দাদা আছে, কাৰণ এইখন ট্ৰেইন ৰেষ্টুৰেণ্ট পৰা ফেমাছ হয়। ছ' ইয়াত ট্ৰেইনখন কেনেদৰে যায় সকলো বস্তু ইয়াত নিয়ন্ত্ৰণ কৰে। এতিয়া দাদাই আপুনি কোনখন পঠাব, সেই প্লেটটো ক'ত পঠাই দিব দাদা? প্লেটটো আপোনাৰ টেবুল ৱাইজ নাম্বাৰ ইয়াতে চেট কৰা আছে। ছ' আপোনাৰ সেই টেবুল নাম্বাৰত লগাই দিলে অট'মেটিকলি নাম্বাৰ টেবুল আৰু ইয়াত যেতিয়া নাম্বাৰটো টিপি দিয়ে তাৰপিছত আপোনাৰ যিখন টেবুল যাব লগা থাকে সেই টেবুলখনলৈকে এই নম্বৰৰ ট্ৰেইনখন গৈ থাকে। ছ' এতিয়া বলক ভিতৰত কেনেদৰে ৰান্ধিছে মই দেখাম। আৰু এইফালে দেখিছে গ্লাছ দিয়া আছে, ঠিক মই সোমাব নোৱাৰিম ইয়াৰ ভিতৰত। ছ' এইফালে বনাই আছে খানাবোৰ আৰু ইয়াৰ পৰাই মেইনটেইন কৰি কিনে সকলো বস্তু ধুনীয়াকৈ আমাক দি থাকিব। ছ' আপোনালোকক কি কি খাব দেখাই আছে? আমাৰ ফাৰ্ষ্ট ৰাউণ্ড চেজ, মানে আমি ষ্টাৰ্টাৰ ফাৰ্ষ্ট ৰাউণ্ড কৰিছোঁ। ছ' এতিয়া আমাৰ মোৰ ফ্ৰেণ্ডছবোৰ যাতে কি কি কিমানটো প্লেট আহি পেলাই সুধো। মেদিনী, এইটো কিমান নম্বৰ প্লেট তহঁতৰ? দিছ ইজ ছেকেণ্ড ৰাউণ্ড এবাউট টু ফিনিছ, থাৰ্ড ৰাউণ্ড আহি আছে। অ'
মাই গড, অথনিৰ পৰা স্টার্টাৰে খাই আছো, সো পেট ভৰি কিয়ে হৈ গল, সো এতিয়া অকণ জুস চুস খাই আছো আৰু কোল্ড ড্ৰিংকছ, আৰু মেইন কোর্স বাকী আছে, সো চাওঁ আৰু কিমানটো লেভেললৈকে খাব পাৰোঁ, অলৰেডি মোৰ পেট ভৰ্তি। তোমাৰ কেনেকুৱা লাগিলে খাই? স্টার্টাৰ ভাল আছিলে, ঠিক আছিলে, আমাৰ বহুত বেছি হৈ গল, সো লেটছ সি মেইন কোর্স খাব পাৰোঁ নে। আৰু তোমাৰ পৰা খাই কেনেকুৱা লাগিলে? স্টার্টার বড়ি আছিলে, আৰু মেইন কোর্সলৈ ৰৈ আছো, কিন্তু স্টার্টার বড়ি আছিলে, একদম পেট ভৰ্তি হৈ গৈছে। সো এতিয়া মেইন কোর্স আহিব, তো মেইন কোর্সত কি কি হয় দেখাই আছো। আৰু এয়া মোৰ ৰুমমেট চিনিয়ে পাইছে, তাই তাই বেলেগ এটা টেবুলত বহিছিলে, সো এতিয়া মোৰ খবৰ ল'বলৈ আহিছে মই কিমানটো লেভেল খাব পাৰিছো, আৰু তাইতো ঠিকছে দবাইছে দেখাইছোঁ আপোনালোকক, মোৰ ৰুমমেট কিমান ভৰ্তি হ'লনে নাই, মোৰ এইকাৰণে ভৰ্তি হৈছে। আৰু মেইন কোর্স এইখন ইয়াত আহিব, স্টার্টার সেইখিনি পালে ইয়াত আহিব, আৰু লাষ্টত ডিনাৰ ইয়াত আহিব। আফটাৰ ষ্টাৰ্টাৰ এতিয়া আহিছে আমাৰ মেইন কোৰ্চ, এতিয়া আমি যাম মেইন কোৰ্চ খাবলৈ, আৰু এয়া আপোনালোকে দেখিব পাইছে মেইন কোৰ্চত থকা আইটেমবোৰ, চ' এতিয়া কিমানটো খাব পাৰোঁ চাওঁ, পেটত একদম জেগা নাই, গতিকে পাৰালৈকে খাম, যিহেতু বাফে ছিষ্টেমত হয় গতিকে লৈ আছোঁ। আৰু ইয়াত এটা ৰুল আছে, যদি আপোনালোকে ৱেষ্ট মানে যিখিনি লয় তাৰ পৰা যদি আপুনি লোৱাৰ ভিতৰত যদি ৱেষ্ট হৈ যায় খোৱা বস্তু, তেনেহ'লে আপোনালোকে আকৌ উল্টাকৈ পে' কৰিব লাগিব, গতিকে যিখিনি লওঁ সাৱধানকৈ ল'ব লাগিব খাব পৰা লিমিটটোলৈকে। এণ্ড নেক্সট ৰুল হৈছে ইয়াত যে আপুনি যিমানটো খাব মন আছে, মানে আপুনি যিমানটো খোৱা কেপাচিটি আছে, সকলোখিনি ইয়াতে খাই শেষ কৰিব লাগিব, কোনো ধৰণৰ পেকিং ইয়াত নহ'ব, আৰু যদি আপুনি পেকিং কৰিব বিচাৰে তেনেহ'লে এক্সট্ৰা চাৰ্জ দিব লাগিব, কিন্তু তাৰ এক্সট্ৰা প্লেট ছিষ্টেমত হ'ব, চ' নিজৰ প্লেটটো ইয়াতে খাই খতম কৰিব লাগিব আৰু ৱেষ্ট খেদাব নোৱাৰিব। আজি বহুত বেছি খাই ল'লো, চ' সবতকৈ মোৰ বেছি ভাল লাগিছে আইচক্ৰীম, একচুৱেলি মোৰ আইচক্ৰীম খাই বহুত ভাল লাগে, চ' অলৰেডি মই দুটা খতম কৰিলোঁ আৰু খাম, তাৰপিছত আমাৰ গোটেই কোৰ্চ ফিনিছ হৈ যাব, টাইম পে' কৰি মই ওলাই যাম। ঠাণ্ডা লাগিছে, চ' কাপোৰ পিন্ধি ল'লোঁ, আৰু ঠাণ্ডা দিনত আইচক্ৰীম খোৱাৰ মজাই বেলেগ, আৰু মোৰ 7 নম্বৰ আইচক্ৰীম আছে, 7, আৰু মই 10টা কমপ্লিট কৰি লৈছোঁ চিয়'ৰ। আমাৰ খোৱা হোৱাই নাই, সেয়ে গ'ল বিল, ডেট মিনছ আমি গেট আউট হ'ব লাগে, চাই লওক বিল, অ' মাই গড, আমি 2100 চামথিং হৈছে, চ' কাৰো খোৱা হোৱাই নাই, এই বিল আহি হ'ল, মানে কি আৰু যাব লাগে ন, চ' আমি যাব ওলাইছোঁ। দাদা ইমানখিনি আমাক হেল্প কৰাৰ বাবে থেংক ইউ ছ' মাছ, আমি আহিছোঁ বাৰু, আহিব আকৌ নেক্সট টাইম, আহি আজি কেঁচা লাগা আগে কেঁচা লাগা না আর খা কে কেঁচা লাগা খানা ভি আচ্ছা আচ্ছা খা মেরো ফার্স্ট টাইম তো আপনি পে মেইনস কোর্স হ্যাঁ বাট আপোনালোকে ডিচাইড কৰিব ৰেচিপিত আহে নে নাই, বাইদেউ আহি কিন্তু বহুত ভাল লাগিছে, বহুত এনজয় কৰিছো আৰু খাইও বহুত বেছি ভাল লাগিছে, যদি ভিডিঅটো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বাই বাই।